বহাগ বিহুলৈ মাজত মাথো কেইটামান দিন বাকী আৰু বহাগ বিহুলৈ সংগতি ৰাখিয়ে বৰ্তমান বিহু ৰিহাৰ্চেল কৰা দেখা পোৱা গৈছে বহমপুৰৰ হালোৱাগাঁও চাৰিআলিত আৰু সমগ্ৰ দৃশ্যসমূহ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ মোৰ সহযোগী সতীৰ্থগৰাকীক কণ কণ শিশুসকল ওলাই আহিছে যুৱক যুৱতীসকল ওলাই আহিছে এনেকৈ ৰিহাৰ্চেল কৰি থকা দেখা পোৱা গৈছে আমাৰ লগত ৰাজুদা উপস্থিত আছে ৰাজুদাৰ পৰা জানিবলৈ বিচাৰিম ক'ত ক'ত আপোনালোকে এইবাৰ প্ৰগ্ৰেম কৰিব ক'ত মানে আমি এতিয়া 16 এপ্ৰিল দুৰ্বাহাগত আমি বিভিন্ন স্থানত বিহু প্ৰদৰ্শন কৰিম কিন্তু এতিয়া আমাৰ নিৰ্ধাৰিত জেগাখিনি হোৱা নাই কিন্তু আমি মিনিমাম পৰিণা বা ব্ৰহ্মপুৰ সমষ্টি মিলাই আমি অনুষ্ঠানটো কৰিম কিমানজন যুৱক যুৱতী ইয়াত জড়িত এতিয়া ল'ৰা ছোৱালী মিলাই 120 মান হ'ব নাই নাই বহুত ভাল লাগিছে মানে মই 16 তাৰিখৰ পৰা কৰ্মশালা আৰম্ভ কৰিছিলোঁ কিন্তু এই 3 দিনৰ ভিতৰত মানে ল'ৰা ছোৱালী যথেষ্ট বাঢ়িছে আৰু মোৰ মানে একে 15 এপ্ৰিললৈকে হ'ব হয়তো ল'ৰা ছোৱালী আৰু বাঢ়িব চাগে আশা আছে এনেকৈ কণ কণ শিশুসকল ওলাই আহিছে বিহু ৰিহাৰ্চেল কৰিবলৈ আৰু মোক দেখুৱাই আছে সহযোগী সতীৰ্থগৰাকীয়ে সুন্দৰ এটা পৰিৱেশ বিহুলৈ মাজত মাথো কেইটামান দিন আৰু অকণমান বাঁহীৰ মাত শুনোৱাবলৈ চেষ্টা কৰিম টাইমেটৰ দৰ্শকসকলক কি সুন্দৰকৈ বাঁহী বজাই আছে দৃশ্য ঢুলীয়াসকল কেনেকৈ ঢোল বজাই আছে আৰু সুন্দৰ এটা পৰিৱেশ আৰু সকলোগৰাকীক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ সুন্দৰ এটা পৰিৱেশ আৰু ল'ৰা যুৱক এজন আমি প্ৰতিবছৰে এনেকৈ বিহু পাতি আহিছোঁ এই বস্তু আমি ইমান ধুনীয়াকৈ সকলো ওলাই আহিছে আমি বিহু পাতিছোঁ ভাল লাগিছে খুবেই ভাল লাগিছে এইবাৰ আমাৰ বিহু বহুত ৰকম হৈছে বামুণী বৰহমপুৰ পুৰণি গোটা প্লেছ ক্লাব আমাৰ হালোৱাগাঁও ধন্যবাদ জনাইছোঁ এনেকৈ এটা সুন্দৰ পৰিৱেশ দেখুৱাই আছে এটা সুন্দৰ পৰিৱেশ ৰিহাৰ্চেল বৰ্তমান কৰি আছে এই হালোৱাগাঁও চাৰিআলিত আৰু বহুতো কণ কণ শিশুসকল ওলাই আহিছে যুৱক যুৱতীসকল ওলাই আহিছে এনেকৈ এতিয়া ৰিহাৰ্চেল কৰি আছে